আমি দুলিয়াজানৰ পৰা যাত্ৰা আৰম্ভ কৰিছোঁ। মোৰ লগত নিউজ এইটিন অসমৰ উৎপল চলিহা আছে আৰু তাই হ'ল ছাত্ৰ সন্থাৰ ৰূপম ইয়ালৈ ৰূপম আছে মোৰ লগত। আমি একচুৱেলি এটা যাত্ৰা কৰিছোঁ। আমি জানিব পাৰিছোঁ যে দিহিংপাটকা অভয়াৰণ্যত আচলতে বন্ধ ধ্বংসযজ্ঞ চলি আছে আৰু তাৰ বাতৰি কৰিবলৈ আমি দুলিয়াজানৰ পৰা দিহিংপাটকাই অভিমুখে ৰাওনা হৈছোঁ। পুনৰ আজি আমি দিহিংকান পাটকাই অভয়াৰণ্যৰ ভিতৰত আছোঁ আৰু বিপদসংকুল যাত্ৰা আমি কৰিছোঁ। আচলতে দিহিংপাটকাই অভয়াৰণ্যত কি চলি আছে আৰু কিদৰে দিহিংপাটকাই অভয়াৰণ্যৰ বনধ্বংসযজ্ঞ ধ্বংসযজ্ঞ অব্যাহত ৰাখিছে সমগ্ৰ পৰিৱেশ, আজি আমি ইয়ালৈ আহিছোঁ আৰু মোৰ লগত টাই হোম ছাত্ৰ সন্থাৰ নেতৃত্ব এটি দল আহিছে। আচলতে ইয়াত কি হৈছে, কিদৰে বন ধ্বংসযজ্ঞ কৰা হৈছে, সামগ্ৰী পৰিৱেশটো আজি আপোনালোকক দেখাবলৈ আহিছোঁ আৰু কিছু সময় পিছতে সামগ্ৰী পৰিৱেশ দেখাবলৈ সক্ষম হ'ম। মোৰ লগত বাতৰি সংগ্ৰহ কৰিবলৈ নিউজ এইটিন অসমৰ উৎপল, মোৰ ভাইটিপতিম উৎপল ইয়ালৈ আহিছে। উৎপল, কি ক'বা সামগ্ৰী পৰিৱেশ কি দেখা পাইছা? হয়, এটা কথা ক'ব লাগিব। আচলতে দিহিংপাটকাই আমি সকলোৱে চিনি পাওঁ, গোটেই অসমবাসীয়ে চিনি পায়, বিশ্ববাসীয়ে চিনি পায়। এই দিহিংপাটকাই আচলতে ইয়াত নাই কি, ইয়াত বিভিন্ন প্ৰজাতি হৰিচিল আছে, পখিলা আছে, অৰ্কিড আছে, বিলুপ্ত প্ৰায় হলৌ বান্দৰ আছে, বিভিন্ন ধৰণৰ ইয়াত জীৱ জন্তু আছে। কিন্তু এতিয়া ক'ব গ'লে সকলো যেন এতিয়া ধ্বংসৰ গ্ৰাহত যেন পৰিণত হৈছে, কাৰণ এফালৰ পৰা এতিয়া চোৰাং চিকাৰীয়ে এফালৰ পৰা যিবোৰ মূল্যৱান গছ গছনি আছে, মূল্যৱান গছ গছনিসমূহ কাটি পেলাইছে। কিন্তু তাৰপিছতো যেন কোনো ধৰণৰ কাণখা নাই, ধৰি লওক প্ৰশাসনৰ কোনো ধৰণৰ কাণখা নাই, ইয়াত যিটো ব্যাগ্ৰুম বিভাগ এটা আছে, ব্যাগ্ৰুম বিভাগটো ধৰক কোনো ধৰণৰ কাণখা নাই। আৰু যদি গুৰুত্ব প্ৰদান নকৰে তেনেহ'লে হয়তো আমাৰ পিছৰ প্ৰজন্ম, ভৱিষ্যত প্ৰজন্মই হয়তো এই দিহিংপাটকাই হয়তো চিনি নাপাব বা গম নাপাব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই সামগ্ৰী পৰিৱেশ দেখাবলৈ আপোনালোকক চেষ্টা চলাম। আচলতে দিহিংপাটকাই অভয়াৰণ্যত কি হৈ আছে পৰিৱেশ, আচলতে দিহিংপাটকাই অভয়াৰণ্যত কি হৈ আছে আমি ইয়ালৈ আপোনাক এতিয়া এই মুহূৰ্তত সামগ্ৰী পৰিৱেশটো দেখাবলৈ মই সক্ষম হৈছোঁ। ইয়াৰ চক অভয়াৰণ্যৰ ভিতৰত আছোঁ আৰু বিপদসংকুল যাত্ৰা আমি ইয়ালৈ কৰিছোঁ। চক কিদৰে বনদস্যুৱে কিদৰে মূল্যৱান গছ এইদৰে কাটি দিয়া হৈছে। চক এজোপা প্ৰকাণ্ড গছ ইয়াত আছিল আৰু গছজোপা কাটি পেলোৱা হৈছে। এজোপা দুজোপা নহয়, আচলতে বনাঞ্চলখনৰ ভিতৰত এইদৰে গছসমূহ কাটি দিয়া হৈছে আৰু বন বিভাগৰ লোক ইয়ালৈ আহিছে। বন বিভাগৰ লোকে আচলতে যিসমূহ গছ কাটি দিয়া হৈছিল এই গছসমূহ তেওঁলোকে জব্দ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকে তৎপৰতাৰে এইসমূহ তেওঁলোকে কাটি তেওঁলোকে নিৰাপদ স্থানলৈ নিয়াৰ তেওঁলোকে চেষ্টা চলাই আছে। চক আচলতে দিহিংপাটকাই অভয়াৰণ্যত কি চলিছে এয়া চক বন বিভাগৰ তৎপৰ হৈছে আৰু তেওঁলোকে ইয়ালৈ আহিছে। তেওঁলোকে এইদৰে যিসমূহ মূল্যৱান গছ আছিল সেইসমূহ তেওঁলোকে নিৰাপদ স্থানলৈ নিয়াৰ তেওঁলোকে চেষ্টা চলাইছে। মই দেখাম চক কিদৰে কি মনোৰম দৃশ্য আপোনালোকে চক, চৰাই চিৰিকটিৰ কি সুন্দৰ ভৰপূৰ এখন জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ এখন বনাঞ্চল। এইখনে হৈছে আপাৰ দিহিং বনাঞ্চল আৰু বনাঞ্চলৰ ভিতৰত আচলতে এইদৰে বনাঞ্চলৰ গভীৰত এইদৰে আচলতে এটা অসাধু চক্ৰই এইদৰে গছসমূহ কাটি পেলাইছে। পুনৰ সামগ্ৰী পৰিৱেশটো আপোনালোকে চাওক, এইসমূহ গছ কাটি পেলোৱা হৈছে আৰু এয়া বনাঞ্চলৰ ভিতৰৰ দিহিংপাটকাই অভয়াৰণ্যৰ ভিতৰৰ সামগ্ৰী যি পৰিৱেশটো আপোনালোকে চাওক। অভয়াৰণ্যৰ ভিতৰত আছোঁ আৰু টাই হোম ছাত্ৰ সন্থাৰ এটা দল ইয়ালৈ আহিছে। কি ক'ব আপোনালোকে ইয়ালৈ আহিছে, আমাৰ লগত সামগ্ৰী পৰিৱেশটো কি দেখা পাইছে?
সামগ্রিক পরিবেশ মানে এটা কথা নিশ্চিত যে আজি অল ইন্ডিয়া জোড়াজান তৈলখাটৰ ছয় নং খাটৰ যি আপোনাৰ সমীপতেই দুজোপাকৈ মূল্যবান গছ দুষ্কৃতকাৰীয়ে কাটি লৈ গৈছে আৰু আমাৰ যিসমূহ বন বিভাগৰ লোক আছে তেওঁলোকে আহি পেলাই আজি গোটেই কাঠৰ কুণ্ডাবিলাক জব্দ কৰিছে আমি আদৰণি জনাইছোঁ ধন্যবাদ জনাইছোঁ কিন্তু এটা কথা বন বিভাগ আৰু চৰকাৰক জনাই দিব বিচাৰিছোঁ যে চৰাইপং বনাঞ্চলৰ নিৰাপত্তাৰ কাৰণে যিসকল বন বিভাগৰ লোক জড়িত হয় যাতে খুব নগণ্য কিন্তু দুজন অফিচাৰ তিনিজন বেটেলিয়ন আছে আৰু এওঁলোকে কেনেকৈ সম্ভৱ আপোনালোকে নিজে চিন্তা কৰক যে কেনেকৈ তিনিজন চাৰিজন মানুহে ইমান ডাঙৰ কিমান শ বৰ্গমিটাৰ এখন বনাঞ্চল বা ইয়াৰ যিখিনি যি গুৰি দিহিংপাতকা অভয়াৰণ্যখন নিৰাপত্তা কেনেকৈ সম্ভৱ গতিকে দুষ্কৃতিকাৰীয়ে সাহস পাইছে তেওঁলোকে গম পাইছে যে ইয়াতে আচলতে নিৰাপত্তাৰ ক্ষেত্ৰত ত্ৰুটি আছে গতিকে আমি আহ্বান জনাইছোঁ যে বন বিভাগৰ ইয়াত অধিক লোক সষ্টমভাৱে নিয়োগ কৰক আৰু ইয়াৰ নিৰাপত্তা সুনিশ্চিত কৰক অন্যথা কিন্তু অবিৰতভাৱে এনেদৰে কিন্তু বন ধ্বংস কাৰ্য যদি অব্যাহত থাকে অনাগত দিনত জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ উত্তৰ পূৰ্বাঞ্চলৰ চহকী অক্সিজেনৰ হাব বুলি যাক কোৱা হয় এই দিহিংপাতকাই কিন্তু নিশ্চিতভাৱে জৈৱ বৈচিত্ৰ্যৰ এটা আঘাত আনিব গতিকে আমি টাই হাম চেণ্টাৰ ষ্ট্ৰংলি অনুৰোধ জনাইছোঁ যে ইয়াৰ এটা ব্যৱস্থা হ'ব লাগে আৰু নিৰাপত্তাৰ কাৰণে অধিক ইয়াত এটা বিশেষ সেৱা মানে নিৰাপত্তা বাহিনী গঠন কৰি বন বিভাগৰ লোক ইয়াতে নিয়োজিত কৰিব লাগে। দিহিংপাতকাই ভিতৰত আছোঁ আৰু মোৰ লগত সামগ্ৰী এটা পৰিৱেশ এয়া টাই হোম ছাত্ৰ সন্থাৰ নেতৃত্ব ইয়ালৈ আহিছে আচলতে তেওঁলোকে আমাক সহযোগ কৰিছে মই পুনৰ কৈছোঁ বিপদ সংকুল যাত্ৰা কৰিছোঁ ইয়ালৈ অহা ইমান সহজ নহয় তথাপিতো আমি ইয়ালৈ আহিছোঁ আৰু নিজৰ জীৱন বিপন্ন কৰি আচলতে দিহিংপাতকাই অভয়াৰণ্যত কি হৈছে সামগ্ৰিক পৰিৱেশটো আমি আচলতে দেখাবৰ বাবে আমাৰ লগত টাই হোম ছাত্ৰ সন্থাই এখন নেতৃত্ব ইয়ালৈ আহিছে আৰু আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।